নমস্কাৰ এই মুহূৰ্তত আন এটা খবৰ লৈ স্টুডিওত মই পৰিমিতা এবাৰ ওলা উবেৰৰ ক্ষেত্ৰত এক নতুন নিৰ্দেশনা আহি পৰিছে এতিয়াৰে পৰা অধিক ভাড়া লব নোৱাৰিব ওলা উবেৰে যদিহে কোনো যাত্ৰীৰ পৰা অধিক ভাড়া লয় তেন্তে বাতিল হ'ব চালকৰ অনুজ্ঞাপত্ৰ এই মুহূৰ্তত আমি সেই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো এতিয়াৰে পৰা অধিক ভাড়া লব নোৱাৰিব ওলা উবেৰৰ চালকে ওলা উবেৰৰ ক্ষেত্ৰত আহি পৰিছে নতুন নিৰ্দেশনা আৰু অধিক ভাড়া লব নোৱাৰিব ওলা উবেৰৰ চালকে যাত্ৰীৰ পৰা অধিক ভাড়া ললে বাতিল হ'ব চালকৰ অনুজ্ঞাপত্ৰ কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ে জাৰি কৰিছে এই নিৰ্দেশনা আনহাতে বুকিং কৰাৰ পিছত কেনসেল কৰিলে দিব লাগিব 10%। চালকে কেনসেল কৰিলেও দিব লাগিব 10%। যদিহে চালকে বাতিল কৰে ভ্ৰমণৰ তেন্তে দিব লাগিব 10%। যাত্ৰীৰ সুৰক্ষা দিব নোৱাৰিলেও বাতিল হ'ব চালকৰ অনুজ্ঞাপত্ৰ আৰু এতিয়াৰে পৰা কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ৰ দৃষ্টিত থাকিব ওলা উবেৰ সেৱা এই মুহূৰ্তত জনাই আছো গুৰুত্বপূৰ্ণ খবৰ কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ৰ দৃষ্টিত থাকিব ওলা উবেৰ সেৱা কিয়নো ওলা উবেৰৰ ক্ষেত্ৰত আহিছে এক নতুন নিৰ্দেশনা সাধাৰণতে এনেক দেখা যায় যে যিকোনো সময়ত আমি বহু ক্ষেত্ৰত ওলা উবেৰৰ জৰিয়তে আমি ভ্ৰমণ কৰোঁ গতিকে ওলা উবেৰত এবাৰৰ পৰা এতিয়াৰে পৰা যদিহে আপুনি ভ্ৰমণ কৰে তেন্তে আপোনাৰ পৰা অধিক ভাড়া ল'ব নোৱাৰিব চালকে কিয়নো যাত্ৰীৰ পৰা যদিহে অধিক ভাড়া লয় তেন্তে সেই চালকৰ অনুজ্ঞাপত্ৰ বাতিল কৰা হ'ব আৰু কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ে জাৰি কৰিছে এই নিৰ্দেশনা যদিহে আপুনি ওলা বা উবেৰ বুকিং কৰে তাৰ পাছত বাতিল কৰে আপোনাৰ সেই ভ্ৰমণ তেন্তে দিব লাগিব 10%। আৰু যদি চালকে কেনসেল কৰে তেন্তে দিব লাগিব 10%। আৰু যাত্ৰীৰ সুৰক্ষা দিব নোৱাৰে তেন্তে বাতিল হ'ব চালকৰ অনুজ্ঞাপত্ৰ কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ে তেওঁলোকৰ দৃষ্টিত ৰাখিব ওলা উবেৰ সেৱাক আৰু যাত্ৰীৰ সুৰক্ষা দিব নোৱাৰা আৰু যাত্ৰীৰ পৰা অধিক ভাড়া লোৱা এনে যদি কোনো কাৰ্য কৰে ওলা উবেৰৰ চালকে তেন্তে বাতিল হ'ব তেওঁলোকৰ অনুজ্ঞাপত্ৰ বিভিন্ন সময়ত বিভিন্ন ক্ষেত্ৰত আমি সাধাৰণতে সততে আমি ওলা উবেৰৰ জৰিয়তে আমি যাত্ৰা কৰোঁ বিশেষকৈ নগৰ এলেকাত আমি এনে ধৰণৰ যাত্ৰা কৰো গতিকে যদিহে ওলা উবেৰত আপুনি এতিয়াৰে পৰা যাত্ৰা কৰে তেন্তে আপুনিও সজাগ সচেতন হওক কিয়নো কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ে ওলা উবেৰৰ ক্ষেত্ৰত জাৰি কৰিছে এক নতুন নিৰ্দেশনা আৰু বহু সময়ত দেখা পোৱা যায় ওলা উবেৰৰ চালকসকলে অধিক ভাড়া লয় বা ল'ব বিচাৰে কিন্তু এতিয়াৰে পৰা আপুনি সাৱধানতা অৱলম্বন কৰক কিয়নো তেওঁলোকৰ ক্ষেত্ৰত অৰ্থাৎ ওলা উবেৰৰ চালকৰ ক্ষেত্ৰত কিছু নতুন নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ে আৰু এই কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ৰ এই নিৰ্দেশনাসমূহ যদিহে অমান্য কৰে বা অধিক ভাড়া লয় যাত্ৰীৰ পৰা ওলা উবেৰৰ চালকে তেন্তে তেওঁলোকৰ অনুজ্ঞাপত্ৰ বাতিল কৰা হ'ব আৰু যাত্ৰীক সুৰক্ষা দিয়াৰ ক্ষেত্ৰত অৰ্থাৎ নিৰাপত্তাৰ ক্ষেত্ৰত যদি তেওঁলোক নিৰাপত্তা দিব নোৱাৰে বা সুৰক্ষা দিব নোৱাৰে তেন্তে তেওঁলোকৰ চালকৰ অনুজ্ঞাপত্ৰ বাতিল কৰি দিব আৰু আনহাতে আনেক গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ে যে যদি আপুনি গাড়ীখন বুকিং কৰে ওলা উবেৰৰ বাহনখন বুকিং কৰাৰ পাছত আপোনাৰ সেই ভ্ৰমণ বাতিল কৰে তেন্তে দিব লাগিব 10%। যদি চালকে বাতিল কৰে সেই ভ্ৰমণ তেন্তে বা গ্ৰাহকক যদি যাত্ৰীক যদি যি বুকিং কৰে তাৰ পাছত চালকে যদি যাত্ৰীৰ বুকিং বাতিল কৰে তেন্তে দিব লাগিব 10%। যাত্ৰীৰ সুৰক্ষা আৰু যাত্ৰীৰ যি ভ্ৰমণ কেনসেল কৰাৰ বিনিময়ত এনেদৰে 10% দিয়া যাত্ৰীৰ সুৰক্ষা দিব নোৱাৰিলে তেওঁলোকৰ দিব নোৱাৰা আৰু যাত্ৰীৰ পৰা যদি অধিক ভাড়া লয় তেন্তে এনেবোৰ কাৰণতে চালকৰ অনুজ্ঞাপত্ৰ বাতিল হ'ব এই নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ে যদিহে এই নিৰ্দেশনাসমূহ মানি নচলে বা অধিক ভাড়া লয় বা যাত্ৰীৰ সুৰক্ষা দিব নোৱাৰে তেন্তে সেই চালকৰ অনুজ্ঞাপত্ৰ শীঘ্ৰেই বাতিল হ'ব আৰু এতিয়াৰে পৰা সম্পূৰ্ণ কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ৰ দৃষ্টিত থাকিব ওলা উবেৰ সেৱা।